আজি আপোনালোকলৈ পিজ্জা ৰেচিপি এটা লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিলোঁ। মই আজি আপোনালোকক এই পিজ্জা বনাই দেখুৱাম। একদম আটা দি মই আজি কেনেকৈ পিজ্জাখিনি বনাম আপোনালোকক মই সম্পূৰ্ণ দেখুৱাম আৰু আশা কৰোঁ আপোনালোকৰ এই ৰেচিপিটো চাই খুবেই ভাল লাগিব আৰু মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে এটা সাবস্ক্ৰাইব কৰি দিব, লগতে এটা লাইক কৰি দিব। আহকচোন বেছি দেৰি নকৰি ৰেচিপিটো এতিয়া আৰম্ভ কৰোঁ। আজি মোৰ এই পিজ্জা ৰেচিপিটো চাই আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে এটা লাইক কৰি দিব। আজি মই পিজ্জাটো বনাই আপোনালোকক দেখুৱাম। এনেকৈ আটা মই লৈছোঁ, এনেকৈ আধা কাপ আটা মই লৈ লৈছোঁ আৰু মই এনেকৈ লৈ লৈছোঁ এটা চৰিয়া। এতিয়া মই ইয়াত দি দিছোঁ আৰু মই এই পিজ্জাটো বনাম মই আজি এনেকৈ বেকিং চ'ডা আৰু বেকিং পাউডাৰ দি এনেকৈ মই চ'ডা লৈ লৈছোঁ আধা চামুচ আৰু বেকিং পাউডাৰ লৈ লৈছোঁ মই এনেকৈ 1 চামুচ, সৰু চামুচ দি 1 চামুচ লৈ লৈছোঁ আৰু দিছোঁ মই এনেকৈ আধা চামুচ নিমখ আৰু মই দিছোঁ এনেকৈ অকণমান চেনি আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ মিক্স কৰি ল'ম। আজি পিজ্জাটো মই আপোনালোকক আটা দি বনাই দেখুৱাম। মই ইয়াত ময়দা ব্যৱহাৰ নকৰোঁ, আপোনালোকে ময়দা দিও বনাব পাৰিব। মই কিন্তু ময়দা আজি ইয়াত ব্যৱহাৰ একেবাৰে কৰা নাই। আৰু মই ইয়াত দি আছোঁ এনেকৈ দৈ মই ইয়াত লৈ লৈছোঁ ডাঙৰ চামুচ দি 4 চামুচ। এতিয়া এনেকৈ আটা আৰু এই দৈখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। এনেকৈ মই মিক্স কৰি ল'লোঁ দৈখিনি দি আৰু ইয়াত মই অকণ পানী দি আকৌ মই এইখিনি ভালকৈ সানি ল'ম। অকণ পানী দি এইখিনি মই সানি ল'ম। একেলগে মই পানী ব্যৱহাৰ নকৰোঁ। পিজ্জা বুলি ক'লে সৰু ডাঙৰ সকলোৰে মানে খুব ভাল, খাবৰ কাৰণে খুব ভাল পোৱা এটা বস্তু। বহুত মানুহে পিজ্জা খাই ভাল পায়, নামটো শুনিলেই খাবলৈ মন যায়। তাৰ কাৰণে মই আজি আপোনালোকক পিজ্জাটো বনাই দেখুৱাই আছোঁ। একদম চিম্পুলভাৱে মই আজি এই ৰেচিপিটো আপোনালোকক বনাই দেখুৱাম। এনেকৈ মই ধুনীয়াকৈ সানি ল'লোঁ, সনা মোৰ হৈ গ'ল আৰু মই ইয়াত দি আছোঁ তেল। ইয়াত মই 2 চামুচ তেল দিছোঁ। তেল দি মই আকৌ এইখিনি ভালদৰে মিলাই ল'ম। এনেকৈ মই ধুনীয়াকৈ মিক্স কৰি ল'লোঁ তেলৰ লগত। চাওক আটাখিনি আৰু এইখিনি মই এতিয়া ৰাখি দিম 1 ঘণ্টাৰ কাৰণে ৰেষ্টত। এনেকৈ মই ঢাকি পেলাই 1 ঘণ্টা ৰেষ্টৰ কাৰণে ৰাখি দিম। 1 ঘণ্টাৰ পিছত মই এয়া চাওক মই এনেকৈ ল'লোঁ। এইখিনি মোৰ ধুনীয়া কোমল হৈ গৈছে। এতিয়া মই এইখিনি এনেকৈ বেলনি এখন লৈ ল'ম। বেলনিত মই এইখিনি এনেকৈ লৈ ল'ম, লৈ পেলাই মই এখন এনেকৈ বেলি ল'ম। এনেকৈ মই এইখিনি ধুনীয়াকৈ বেলি ল'ম। বেছি এইখিনি মই পাতল নকৰোঁ আৰু বেছি মানে গপচো নকৰোঁ। এনেকুৱা হিচাপত মই এইখিনি বেলিব লাগিব। এনেকৈ মই বেলি ল'লোঁ। চাওক বেছি মই এইখিনি পাতল কৰা নাই আৰু বেছি গপচো কৰা নাই, এনেকুৱা হিচাপত মই ৰাখিছোঁ। আৰু এইখিনি মই এতিয়া এনেকৈ হাতেদি এনেকৈ কৰি দিম। এনেকৈ মই সম্পূৰ্ণ এইখিনি কৰি ল'লোঁ আৰু মই এনেকৈ এখন কাটা চামুচ লৈ আছোঁ, লৈ মই এইখিনি এনেকৈ কৰি দি আছোঁ। এনেকৈ কৰিলে মানে কি হয়, ৰুটিটো ফুলি নুঠে। এনেকৈ সম্পূৰ্ণ মই এইখিনি কৰি ল'ম। এনেকৈ মই সম্পূৰ্ণ চাওক ফুটা কৰি ল'লোঁ। এতিয়া মই আপোনালোকক টাৱাত বনাই দেখুৱাম আজি। গেছ মই জ্বলাই লৈছোঁ আৰু গেছত মই এনেকৈ এখন পেন বহাই দিছোঁ। পেনখন মই ভাৰী পেন লৈছোঁ, আপোনালোকেও ভাৰী পেন ল'ব, নহ'লে টাৱা ল'ব ভাৰী। আৰু মই এতিয়া ইয়াত মই ভাজি ল'ম। লৈ লৈছিলোঁ এই ছাইডটো মই তলৰ ফালে দিম। এনেকৈ মই টাৱাত দি দিছোঁ আৰু এইখিনি মই তলৰ ছাইডটো একদম ধুনীয়াকৈ সেকি ল'ম। এনেকৈ মই 2 মিনিট ভাজি ল'লোঁ আৰু মই এতিয়া এনেকৈ উল্টাই দিম। চাওক কি ধুনীয়া হৈছে ওপৰ ছাইডটো দেখিবলৈ। আৰু এতিয়া মই গেছ বন্ধ কৰি দিম। এতিয়া মই গেছ বন্ধ কৰি ল'লোঁ আৰু মই ইয়াত দি আছোঁ এনেকৈ পিজ্জা চচ মই দি এইখিনি ধুনীয়াকৈ মিলাই ল'ম। খুব ভাল এটা ৰেচিপি ফ্ৰেণ্ডছ, আপোনালোকে এনেকৈ বনাব আৰু বনাই ঘৰত খাব আৰু সকলোকে খুৱাব। ল'ৰা ছোৱালীয়ে খুব ভাল পাব এই ৰেচিপিটো খাবৰ কাৰণে। মই যিহেতু দোকানৰ নিচিনা বা ৰেষ্টুৰেণ্টৰ নিচিনা আজি মই পিজ্জাটো আপোনালোকক বনাই দেখুৱাই আছোঁ ঘৰুৱা হিচাপত। এনেকৈ মই সম্পূৰ্ণ পিজ্জা চচ দি ল'লোঁ আৰু মই ইয়াৰ ওপৰত দি আছোঁ চীজ। মই এনেকৈ শ্লাইজৰ চীজটো দি আছোঁ অকণকৈ এনেকৈ ছিঙি পেলাই।
আপোনালোকে ইয়াত আৰু মজাদাৰ চিজ দিব পাৰিব মোৰ তাত নাই তাৰমানে সেইকাৰণে মই ইয়াত দিয়া নাই মই এই দি কাম চলাইছোঁ এনেকৈ চাওক মই ধুনীয়াকৈ এইখিনি দি ল'লোঁ এতিয়া মই এনেকৈ ইয়াৰ ওপৰত দি আছোঁ গাৰ্নিছ কৰি আছোঁ মানে ভেজিটেবল দি আছোঁ মই এনেকৈ য়েল্লো পেপচিকাম লাগিছেনে একদম ধুনীয়া দেখিয়ে লাগিছেনে আপোনালোকৰ খাবৰ মন গৈছেনে বাৰু এনেকৈ মই দি ল'লোঁ য়েল্লো কালাৰৰ তাৰপিছত দি আছোঁ মই এনেকৈ সেউজীয়া মানে গ্ৰীণ কালাৰৰ পেপচিকাম আপোনালোকে ইয়াত যিকোনো ভেজিটেবল চব্জি ব্যৱহাৰ কৰিব পাৰিব আপোনালোকৰ মন পছন্দ যেনেকুৱা হওক আৰু মই দি আছোঁ এনেকৈ ৰেড পেপচিকাম আৰু এনেকৈ মই সৰু সৰুকৈ কাটি লৈছোঁ টেমেটোখিনি মই এনেকৈ দি দিছোঁ ল'ৰা ছোৱালী দেখিলেই খাবলৈ মন কৰিব এনেকৈ এটা ভাল ৰেচিপি এইটো কাৰণে মই আপোনালোককো দেখুৱাইছোঁ আপোনালোকেও এনেকৈ বনাব আৰু দি আছোঁ মই এনেকৈ পিঁয়াজ আৰু দি আছোঁ মই এনেকৈ পিঁয়াজৰ এই নলা যে কয় এইবিলাক মই দিছোঁ এনেকৈ এইখিনিও ধুনীয়া সিজি যাব যিহেতু মই কোমল সাইজৰ লৈছোঁ সেইকাৰণে কৈছোঁ সিজি যাব ধুনীয়া ইয়াৰ ওপৰত দি আছোঁ অকণমান নিমখ মই বেছি নিমখ ব্যৱহাৰ কৰা নাই কাৰণ ইয়াত আগেও মই নিমখ দিছোঁ আৰু এই চিচতো নিমখ থাকেই ইয়াৰ ওপৰত দি আছোঁ মই এতিয়া অৰ্গেনো এতিয়া মই ইয়াৰ ওপৰত দি আছোঁ এনেকৈ চিলি ফ্লেক্স আকৌ মই ইয়াৰ ওপৰত দি আছোঁ এনেকৈ অকণকৈ চিজ দি আছোঁ এনেকৈ মই সম্পূৰ্ণ দি ল'লোঁ আৰু মই ইয়াত দি আছোঁ এনেকৈ তেল এনেকৈ সাইডে সাইডে অকণ তেল লগাই দিছোঁ এনেকৈ মই সম্পূৰ্ণ দি ল'লোঁ তেলো মই লগাই ল'লোঁ এতিয়া মই এইখিনি মই 5 মিনিটৰ কাৰণে এনেকৈ ঢাকি থৈ দিম গেছ মই জ্বলাই দিছোঁ আৰু গেছৰ জুই একদম ল' কৰি দি মই এইখিনি 5 মিনিট ভাজি ল'ম 5 মিনিটৰ পিছত মোৰ এইখিনি হৈ গ'ল মই আপোনালোকক দেখুৱাই আছোঁ চাওক ৱাও দেখিবলৈ ধুনীয়া হৈছেনে বাৰু এতিয়া মোৰ হৈ গৈছে চাওক ইয়াৰ আৱাজ আপোনালোকে শুনিছেনে কি ধুনীয়া এটা আৱাজ হৈছে এতিয়া মই এইখিনি নমাই দিম আৰু গেছ বন্ধ কৰি দিম এনেকৈ মই কাটি ল'লোঁ চাওক মই আপোনালোকক দেখুৱাই আছোঁ এক পিচ আৰু এনেকৈ আপোনালোকে বনাব আৰু মই যেনেকৈ দেখুৱাইছোঁ এনেকৈ বনাব আৰু বনাই খাব সকলোকে খুৱাব ল'ৰা ছোৱালীয়ে খুব খাই ভাল পাব এই ৰেচিপিটো আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব কাৰণ মোৰ মেহনতৰ ৰেচিপি হয় আৰু এটা লগতে লাইক কৰি দিব নতুন ৰেচিপি লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ